মানুহে সপোন দেখে আৰু সেই সপোন সফল হ'বলৈ বহু কষ্ট কৰিবলগীয়া হয়, বহুত অপেক্ষা কৰিবলগীয়া হয়। কেতিয়াবা কিছুমান সপোন পূৰণ হয় আৰু কিছুমান সপোন পূৰণ নহয়। আজি এই দোকানখন যে দেখাই আছোঁ, এই কাপোৰবোৰ যে দেখুৱাই আছোঁ, এই কাপোৰ, এই দোকান, এইবোৰ আমাৰ সপোন নহয়, কিন্তু এই সপোনৰ আমাৰ ই এটা অংশ হয়। ভনী আৰু মই মিলি বহুত সপোন দেখিছিলোঁ এটা নিজাববীয়াকৈ কিবা এটা কৰাৰ। চাকৰি পঢ়া শুনাটো কৰিলোৱে, চাকৰি কৰিম বুলি, কিন্তু চাকৰি পোৱালে বাট চাওঁতে যদি বুঢ়ীয়ে হৈ যাওঁ, সেইকাৰণে ভনীয়ে বহুত সাহস কৰি আবায়ে এইখন দোকান তাইক খুলি দিছে। আৰু তাইৰ সাহসত, আম্মীৰ সাহসত, বিশেষকৈ আম্মীৰ কাৰণে এই দোকানখন আজি হৈ উঠিছে। আৰু আজি ভনীৰ সপোন, মোৰ সপোন দুয়োটা একেই। ভনীৰ সপোন মানেই মোৰ সপোন, আমি একো কথাই বেলেগকৈ নাভাবোঁ, সকলো কথা একেলগে ভাবোঁ আৰু প্ৰতিটো কথাতে একমত থাকোঁ। একো এনেকুৱা কথা নাই যিটোত আমাৰ মত এক নাই। তো এইখন অ'নাৰ তাই, তো আমাৰ এই দোকানখনৰ নামটো হৈছে এমএছএ হায়া ষ্ট'ৰ। তো হায়া মানে কি বুজাই বুজিছে, এমএছএ হৈছে নামৰ শ্বৰ্টকাটটো দেই। বাকী আমাৰ এই দোকানখনত ইছলামিক সকলো ধৰণৰ বস্তু পোৱা যায়, আৰু বিশেষকৈ আবায়া, হিজাব, বিভিন্ন ধৰণৰ বুৰখা, সকলো বস্তু ইয়াত এভেইলেবল পাবা। আৰু ছোৱালীসকলৰ বাবেও আছে আৰু ল'ৰাসকলৰ বাবেও আছে দেই, আৰু জুৱেলাৰীও আছে, আৰু অসমীয়া গহনাও ইয়াত পোৱা যায়। আৰু আমাৰ এই দোকানখন আছে শিৱসাগৰ নাজিৰাৰ নামটি চাৰিআলিত, নাজিৰা ৰোডত দেই। তো কোনোবা যদি এইফালেদি যায় তেনেহ'লে নিশ্চয় সোমাব। বাকী আমাৰ দোকানখন ডিচেম্বৰ 1 তাৰিখৰ পৰা অ'পেনিং হৈ গ'ল। থেংক ইউ।